বাজ নিদিব বিকশিত অসমৰ উৎকৃষ্ট উদাহৰণ আদি শব্দৰে এখন পোষ্টাৰ এই পোষ্টাৰখন কোট আছে বিটিআৰৰ এখন গাঁৱত এই পোষ্টাৰখনে এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে ভোট বৰ্জনৰ বেনাৰ পোষ্টাৰ উলমিছে এই বিশেষ গাঁওখনত কিন্তু কিহৰ বাবে উলমিছে পোষ্টাৰ কিয় সিদ্ধান্ত লৈছে এনেধৰণে বাক্সাৰ বৰমাৰ নিকটৱৰ্তী গৰমাৰা কদমতলাবাসী ৰাইজে সিদ্ধান্ত গ্ৰহণ কৰিছে ভোট বৰ্জনৰ গছে গছে উলমাইছে বিভিন্ন বাক্যৰে বিশেষ বিশেষ বেনাৰ 7 মেত অনুষ্ঠিত হবলগীয়া কোকৰাঝাৰ লোকসভা সমষ্টিৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত ভোট নিদিয়াৰ সিদ্ধান্ত লৈছে গাঁওবাসী কাৰণ সুদীৰ্ঘ বছৰে পথ নিৰ্মাণ নকৰাৰ ক্ষোভত ক্ষোভিত গাঁওবাসী বিটিআৰৰ অধ্যক্ষ কাতিৰাম বড়ো আৰু ই এম ৰাকেশ বৰ্মাৰ বিৰুদ্ধে গুজাৰি ৰাইজে ভোট নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভোট খুজি লাজ নিদিব বিকশিত অসমৰ উৎকৃষ্ট উদাহৰণ আদি শব্দৰে এখন পোষ্টাৰ এই পোষ্টাৰখন কত আছে বিটিআৰৰ এখন গাঁৱত এই পোষ্টাৰখনে এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে ভোট বৰ্জনৰ বেনাৰ পোষ্টাৰ উলমিছে এই বিশেষ গাঁওখনত কিন্তু কিহৰ বাবে উলমিছে পোষ্টাৰ কিয় সিদ্ধান্ত লৈছে এনেধৰণে বাক্সাৰ বৰমাৰ নিকটৱৰ্তী গৰমাৰা কদমতলাবাসী ৰাইজে সিদ্ধান্ত গ্ৰহণ কৰিছে ভোট বৰ্জনৰ গছে গছে উলমাইছে বিভিন্ন বাক্যৰে বিশেষ বিশেষ বেনাৰ 7 মেত অনুষ্ঠিত হবলগীয়া কোকৰাঝাৰ লোকসভা সমষ্টিৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত ভোট নিদিয়াৰ সিদ্ধান্ত লৈছে গাঁওবাসী কাৰণ সুদীৰ্ঘ বছৰে পথ নিৰ্মাণ নকৰাৰ ক্ষোভত ক্ষোভিত গাঁওবাসী বিটিআৰৰ অধ্যক্ষ কাতিৰাম বড়ো আৰু ই এম ৰাকেশ বৰ্মাৰ বিৰুদ্ধে গুজাৰি ৰাইজে ভোট নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভোট খুজি লাজ নিদিব বিকশিত অসমৰ উৎকৃষ্ট উদাহৰণ আদি শব্দৰে এখন পোষ্টাৰ এই পোষ্টাৰখন কত আছে বিটিআৰৰ এখন গাঁৱত এই পোষ্টাৰখনে এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে ভোট বৰ্জনৰ বেনাৰ পোষ্টাৰ উলমিছে এই বিশেষ গাঁওখনত কিন্তু কিহৰ বাবে উলমিছে পোষ্টাৰ কিয় সিদ্ধান্ত লৈছে এনেধৰণে বাক্সাৰ বৰমাৰ নিকটৱৰ্তী গৰমাৰা কদমতলাবাসী ৰাইজে সিদ্ধান্ত গ্ৰহণ কৰিছে ভোট বৰ্জনৰ গছে গছে উলমাইছে বিভিন্ন বাক্যৰে বিশেষ বিশেষ বেনাৰ 7 মেত অনুষ্ঠিত হবলগীয়া কোকৰাঝাৰ লোকসভা সমষ্টিৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত ভোট নিদিয়াৰ সিদ্ধান্ত লৈছে গাঁওবাসী কাৰণ সুদীৰ্ঘ বছৰে পথ নিৰ্মাণ নকৰাৰ ক্ষোভত ক্ষোভিত গাঁওবাসী বিটিআৰৰ অধ্যক্ষ কাতিৰাম বড়ো আৰু ই এম ৰাকেশ বৰ্মাৰ বিৰুদ্ধে গুজাৰি ৰাইজে ভোট নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট